নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম চৰকাৰৰ চাকৰি পুনৰ জুনিয়ৰ এচিষ্টেণ্টৰ ভেকেঞ্চি খালী হৈছে ভালেকেইটা তো ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰে দৰমহা যথেষ্ট ভাল আছে চৰকাৰী চাকৰি হয় তো বহুতখিনি ক'ৰ পৰা আহিছে কেনেদৰে আবেদন কৰিব সকলোখিনি ইনফৰ্মেশ্যন জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাই থাকিব তো যদিহে আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ বেলাইকণটো দবাই ৰাখিব তেতিয়া সকলোখিনি জব আপডেট দৈনিক পাই থাকিব আৰু বৰ্তমান যিকেইটা ৰিক্ৰুইটমেণ্ট আহিছে এইকেইটা অনলাইন আবেদন কৰিব লাগিব আঠটা জুনিয়ৰ ছিচিষ্টেণ্টৰ ভেকেঞ্চি আছে লাষ্ট ডেট দিছে সাতাইছ নৱেম্বৰ ত' অফিচিয়েল যিটো এডভাৰটাইজমেণ্ট আছে সেইটো চাবৰ কাৰণে আপোনালোকে ডাইৰেক্ট ক্লিক হাত যাব এপ্লাই কৰা লিংক দিয়া আছে ক্লিক হেন ক'লে এপ্লাই কৰিব পাৰিব আৰু এডভাৰটাইজমেণ্টটো খুলি দেখা যাব গতিকে আপোনালোকে ক্লিক হাত যাব ত' এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ডিপুটি কমিশ্যনাৰ অফিছ বঙাইগাঁও ফালৰ পৰা আহিছে ইয়াতে অসমৰ সকলো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰে অৰ্থাৎ ওচৰ পাজৰৰ কেণ্ডিডেটখিনিও আবেদন কৰে ওচৰৰ ডিষ্ট্ৰিক্টখিনি তেওঁলোকো কৰিব পাৰে আৰু যাৰ সুবিধা হয় তেওঁলোকে আবেদন কৰিব পাৰে এইখিনি হৈছে অসম চৰকাৰৰ ৰেগুলাৰ চাকৰি চৈধ্য হেজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকা দৰমহা পাব লগতে গ্ৰীড পে' পাব ছয় হেজাৰ দুশ টকা আৰু ইয়াতে ডি চি অফিচ আপোনালোকে বঙাইগাঁৱত চাকৰিটো পাব প'ষ্টটোৰ ট'টেল সংখ্যা হৈছে আঠটা আৰু প'ষ্টটোৰ নাম হৈছে জুনিয়ৰ এচিষ্টেণ্ট আৰু এই জুনিয়ৰ এচিষ্টেণ্টৰ বিভিন্ন ভাগত ভাগ কৰি দিয়া আছে আপোনালোকে চাই ল'ব ইয়াতে দিছে এছ টি পি কাৰণে দুটা এছ টি এইচৰ কাৰণে দুটা অ' বি চিৰ কাৰণে দুটা এছ চিৰ কাৰণে এটা আৰু আঞ্জাবৰ কাৰণে এটা অৰ্থাৎ সকলো ক্ৰেষ্ট কেণ্ডিডেটে আবেদন কৰিব পাৰে জুনিয়ৰ এচিষ্টেণ্টৰ ভেকেঞ্চিখিনিত বয়স জেনেৰেলসকলৰ দিছে ওঠৰৰ পৰা চল্লিছ বছৰ এছ টি এছ জি হ'লে পাঁচ বছৰ ৰিলেক্সেশ্যন পাব অ' বি চি এম অ' বি চি হ'বলৈ তিনি বছৰ পাব ৰেহাই এতিয়াহ'লে কোৱালিফিকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট লাগিব এনি ডিচিপ্লিন লগতে এখন ছমাহৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব আৰু ইয়াতে চিলেকশ্যন প্ৰচেছ দিছে আপোনালোকৰ ৰিটুন টেষ্ট হ'ব অবজেক্টিভ টাইপত হ'ব ৰিটুৰ্ণ টেষ্টটো আৰু ইয়াতে আপোনালোকৰ কম্পিউটাৰ টেষ্টটো ল'ব যিহেতু কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে আৰু ইয়াতে ফেচটো যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব সেইটো কথা উল্লেখ কৰা আছে আৰু ইয়াতে চাব আপোনালোকে যিখিনি ডকুমেণ্টছ আপলোড কৰিব লাগিব পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব এডমিট কাৰ্ড আপলোড কৰিব লাগিব লগতে চাৰ্টিফিকেট আপলোড কৰিব লাগিব এইচ এছ এল চি গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট মাৰ্চি আপলোড কৰিব লাগিব চিগনেচাৰ আপলোড কৰিব লাগিব এমপ্লইমেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এপ আপলোড কৰিব লাগিব কম্পিউটাৰ চাৰ্টিফিকেট লগতে কাষ্ট চাৰ্টিফিকেট যাতে আছে আৰু অনলাইন এপ্লাই কৰিব বিচাৰিলে আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনৰ এটা হোৱাটছআপ নাম্বাৰ দি আছে তাতে কণ্টেক্ট কৰিব পাৰে তাত আপোনালোকে অনলাইন এপ্লাই কৰি দিয়া হয় লাষ্ট ডেট দিয়া আছে সাতাইছ নৱেম্বৰ আৰু এপ্লাই আৰম্ভ হ'ব তেৰ নৱেম্বৰৰ পৰা ত' এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে প'ষ্টটো শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছআপৰ অপশ্যন দিয়া আছে ত' এতিয়ালৈ ইমানেই ধন্যবাদ